সকলোৱে জানো যে লাফিং গেছে আমাক একেলেথৰিয়ে নৰহাকে অৰ্থাৎ কণ্টিনিউয়াছভাৱে হাঁহি থকাত অৰিহণা যোগায়। কিন্তু আপুনি জানেনে ই কেনেকৈ কাম কৰে? আহক আমি জানিবলৈ চেষ্টা কৰোঁ লাফিং গেছ মানে হয়নো কি। নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্ঞান বক্সলৈ। সচৰাচৰ আমাৰ লাং অৰ্থাৎ হাওঁফাও অক্সিজেনৰে পূৰ হৈ থাকে, যি আমি বাহিৰৰ পৰিৱেশৰ পৰা অৰ্থাৎ শ্বসন প্ৰক্ৰিয়াত গ্ৰহণ কৰোঁ। তাৰপিছত হৃদযন্ত্ৰই এই অক্সিজেন তেজৰ দ্বাৰা শৰীৰৰ নিত্য কাৰ্য কৰিবলগীয়া যিবোৰ আমাৰ অংগ আছে তাৰ কোষবোৰলৈ সঞ্চালিত কৰে। লাফিং গেছ বেলেগ একো নহয়, ই নাইট্ৰাছ অক্সাইড হয়। যেতিয়া আমি নাইট্ৰাছ অক্সাইড শ্বাস প্ৰশ্বাসৰ প্ৰক্ৰিয়াত গ্ৰহণ কৰোঁ, তেতিয়া ই হাওঁফাও থকা অক্সিজেন গেছৰ লগত সলনি হয় আৰু ই সেই ঠাই লয় আৰু তেজত অক্সিজেন যোৱাত বাধা দিয়ে। যেতিয়া লাগতিয়াল এনাফ অক্সিজেন আমাৰ মগজুৱে নাপায়, তেতিয়া আমাৰ মূৰটো পাতল পাতল লাগে, যাৰ বাবে আমাৰ চিন্তা কৰা শক্তিও কমি আহে আৰু মানসিক ভ্ৰমৰ সৃষ্টি হয়। তাৰোপৰি নাইট্ৰাছ অক্সাইডে অৰ্থাৎ লাফিং গেছে ডোপামিন নামৰ এবিধ হৰম'ন ৰিলিজ কৰাত নিৰ্গত কৰাটো সহায় কৰে। তাৰোপৰি নাইট্ৰাছ অক্সাইডে অৰ্থাৎ লাফিং গেছে ডোপামিন নামৰ হৰম'ন ৰিলিজ কৰাটো সহায় কৰে, অৰ্থাৎ ই ৰিলিজ কৰিবলৈ নিৰ্দেশ দিয়ে, যি হৰম'নে আমাক আনন্দৰ অনুভূতি দিয়ে। এই কাৰকবোৰৰ ক্ৰিয়াৰ বাবেই আমি অনবৰতে হাঁহিব ধৰোঁ, সেয়েহে বহুতো মিউজিক পাৰ্টি, ফাংচন আদিত এই গেছ প্ৰয়োগ কৰে, যাৰ বাবে গোটেই পৰিৱেশটো আনন্দময় হৈ থাকে। তাৰোপৰি চিকিৎসা বিজ্ঞানতো ডেণ্টেল অপাৰেশ্যনত নাইট্ৰাছ অক্সাইড ব্যৱহাৰ কৰা দেখা যায়, বিজ্ঞানসন্মত হয় আৰু সংকটমুক্ত হয়। এতিয়া আপুনি নিশ্চয় জানিলে কিহৰ কাৰণে আমি লাফিং গেছ ল'লে আমি হাঁহি থাকোঁ। ধন্যবাদ।